নমস্কার, টাইম ইটোৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বনাঞ্চল সংৰক্ষণৰ নামত এইবাৰ চলিছে বন ধ্বংসযজ্ঞ। এটাৰ পাছত আন এটা পাহাৰত পৰিছে এতিয়া চোৰাং চিকাৰী অথবা চোৰাং ব্যৱসায়ীৰ হাতোৰা। এই ডাঙৰ খবৰটো টাইম ইটোৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বনাঞ্চল সংৰক্ষণৰ নামত ধ্বংসযজ্ঞ চলিছে সোণাপুৰত, অবাধ হাৰত খনন চলিছে, ইটোৰ পাছত আনটো পাহাৰত। সোণাপুৰ জাকৈকনাত চলিছে ধ্বংসযজ্ঞ। পাহাৰত খনন যজ্ঞৰ বিপৰীতে নিৰ্লিপ্ত ভূমিকা গ্ৰহণ কৰিছে বন বিভাগ আৰু আৰক্ষীয়ে। এফালে বনাঞ্চল সংৰক্ষণৰ বাবে সজাগতা সভা প্ৰৱৰ্তন কৰা হৈছে, নতুন নীতি নিয়ম। আৰু ইয়াৰ বিপৰীতে বন বিভাগৰ পৃষ্ঠপোষকতা বনাঞ্চল ধ্বংসৰ অভিযোগ। ভলকেনো এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানে চলাই গৈছে ৰঙা মাটিৰ বেহা। শ শ ডাম্পাৰেৰে মাটি কঢ়িওৱাৰ ফলত বিধ্বস্ত হৈ পৰিছে বাটপথ। কানহাৰ নাই পূব কামৰূপ বন সংমণ্ডল বিষয়া ৰোহিণী বল্লভ শইকীয়া। এই দৃশ্য সোণাপুৰৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাইছোঁ। এই দৃশ্যাংশসমূহলৈ মন কৰক। এটাৰ পাছত আন এটা পাহাৰত পৰিছে এতিয়া বুলডোজাৰৰ হাতোৰা, আৰু বুলডোজাৰৰ কোব পৰা পৰিলক্ষিত হৈছে একাংশ সাধু ছাত্ৰই ৰঙা মাটিৰ ব্যৱসায় কৰিছে। সোণাপুৰ জাকৈকনাত এতিয়া খনন কাৰ্য চলিছে পাহাৰৰ, এটাৰ পাছত আন এটা পাহাৰ খনন কাৰ্য চলাই ধ্বংসযজ্ঞত পৰিণত কৰা পৰিলক্ষিত হৈছে। তৎসত্ত্বেও প্ৰশাসনৰ কোনো হস্তক্ষেপ নাই, প্ৰশাসনৰ আশীৰ্বাদতেই এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি? বন সংমণ্ডলৰ উচ্চপদস্থ বিষয়াই এই বিষয়টোৰ সন্দৰ্ভত দৃষ্টিগোচৰ হোৱা নাই নেকি? কোনো লোকে এই ক্ষেত্ৰত অভিযোগ দাখিল কৰা নাই নেকি? তাক লৈ প্ৰশ্ন উত্থাপন হৈছে, নে বন বিভাগৰ পৃষ্ঠপোষকতাতেই এনেধৰণৰ কাণ্ড সংঘটিত হৈছে, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। দৃশ্যাংশ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই দিছোঁ। দিনটোত কিমান গাড়ী চলে? দিনটোতো চলে কমচে কম, কিমান কম আৰু, ছয়খান গাড়ী দিন ভাত চলি আছে, আপ ডাউন কৰি আছে, দিন ৰাতি 24 ঘণ্টাই আপ ডাউন কৰে। ফৰেষ্টৰ মানুহ আহে নে? ফৰেষ্টৰ মানুহ আহে, ফৰেষ্টৰ মানুহ আহে, এইটো কামবোৰ আহে। দুই সপ্তাহমান হ'ব আৰু, 2 সপ্তাহ থাকি চলি আছে এইটো। কি গাড়ী চলি আছে? আৰু নাম্বাৰ ৰেল লাইনত নাম্বাৰ চলি আছে।